ঢেকিয়াজুলি বিধানসভা সমষ্টিত গড়কপ্তানি বিভাগত সংঘটিত 29,68,00,000 টকাৰ কেলেংকাৰীত জড়িত দুর্নীতির মহানায়ক ঠিকাদাৰ দীপক গোস্বাই বিধায়ক অশোক সিংঘালৰ রাজনৈতিক ক্ষমতাৰে বলিয়ান হৈ দুর্নীতি অনিয়ম ঢাকিবলৈ আশ্রয় লৈছিল আৰক্ষী প্ৰশাসনৰ। ঠিকাদাৰ দীপক গোস্বাৰ পথ নির্মাণত সংঘটিত কৰা অনিয়মৰ প্ৰতিবাদ কৰা ৰাইজক আৰক্ষীৰ নিয়োগৰে দমন কৰি চলাই গৈছিল দুর্নীতি লুণ্ঠনৰ ৰাজত্ব, যাৰ পৰিণতিত পথ নির্মাণৰ পিছতে চপৰা চপৰে উঠিছে পকীপথ। ভুয়া বিলৰে লুণ্ঠন কৰিছে ঠিকাদাৰ দীপক গোস্বাই লাখে লাখে টকা। এইজন আকৌ ঠিকাদাৰ দীপক গোস্বাক দুর্নীতি লুণ্ঠনত সহায়ৰ হাত আগবঢ়াইছে ইতিমধ্যে ৰাইজৰ মাজত দুর্নীতিৰ সদাগৰ হিচাপে পৰিচিত গড়কপ্তানি বিভাগৰ অভিযন্তা নিত্যৰঞ্জন বৰকটকীয়ে। ঠিকাদাৰ দীপক গোস্বাই কিদৰে দুর্নীতি অনিয়মৰে পথ নিৰ্মাণ কৰিছিল চাওঁ আহক। এই পথটোলৈ চাওক। PMGSY আঁচনিৰ অধীনত 2018 বৰ্ষত উক্ত পথটি নিৰ্মাণ কৰিছিল বিধায়ক অশোক সিংঘালৰ সগোত্ৰীয় সহোদৰ দুৰ্নীতিপৰায়ণ ঠিকাদাৰ দীপক গোস্বাই। 2017-18 বৰ্ষত গড়কাপ্তানি বিভাগৰ পৰা অনুমোদিত 2 কিলোমিটাৰ 340 মিটাৰ দৈৰ্ঘ্যৰ পথটিৰ নিৰ্মাণৰ ব্যয় আছিল 1,24,11,743 টকা। আঁচনিৰ প্ৰাককলন অনুসৰি পথটোত থকা গছৰ মূঢ়া, জংঘল চাফা কৰা কামৰ বাবে আবণ্টিত ধনৰ পৰিমাণ আছিল 24,759 টকা। কিন্তু পথটিত কোনো ধৰণৰ গছৰ মূঢ়াই নাছিল। সামান্য পৰিমাণে দুবৰি বন আৰু গোন্ধোৱা বন চাফা কৰিয়ে গড়কাপ্তানি বিভাগৰ অভিযন্তাৰ লগত মিতিৰালি কৰি ভুৱা বিল বনাই 24,759 টকা উলিয়াই লয় ঠিকাদাৰ দীপক গোস্বাই। একেদৰে পথটোত নিৰ্মাণত মাটিৰ কামৰ বাবদ ধাৰ্য কৰা ধনৰ পৰিমাণ আছিল 13,59,660 টকা। এচপৰাও মাটি নেপেলোৱাকৈ এই ধন ভুৱা বিল প্ৰস্তুত কৰি উলিয়াই নিয়ে ঠিকাদাৰ দীপক গোস্বাই। এই সন্দৰ্ভত স্থানীয় গাঁৱৰ নামঘৰীয়াই কি কয় শুনক। বনবোৰ বন আছিলে, কিন্তু গছৰ মূৰাটো দেখা নাই এতিয়ালৈকে। ধনী বন অলপ চলপ কোবাত কোবাত আছিলে চবতে ন, ভুৱা বিলে বুলি ক'ব লাগিব, কাৰণ আমিতো দেখাই নাই তেনেকুৱা ডাঙৰ গছৰ মূৰা, গছৰ মূৰা দেখা নাই আমি। 15,00,000 টকাৰ মাটিটো নপৰিব কাৰণ আমি জনাত, কাৰণ ৰাস্তাটো ইমান বেয়া নাছিলে, অলপ এইফালে অলপ ছাইড বাম দিছে, এইফালে অলপ ছাইড বাম দিছে, মাজত এই সান্দি কৰি চাফা কৰি দিছে, মাটি তেনেকৈ নাই পেলোৱা। একেদৰে পথটোত ছাইড বাম কামত মাটি দিয়াৰ বাবে 2,79,310 টকা নিৰ্ধাৰণ কৰা হৈছিল। এই ধনেৰে 2,62,279 টকা উঠাই লয় ঠিকাদাৰ দীপক গোস্বাই। এয়াও যে ভুৱা বিলেৰে উঠাই নিছিল, এতিয়া পথটোত ছাইড তথা দুই কাষ চালি এই দুৰ্নীতিৰ ছবি পৰিস্ফুট হৈ পৰে। পথটোত GSB আৰু WBM কামো সঠিকভাৱে কৰা নাছিল ঠিকাদাৰ দীপক গোস্বাই। পথটোত 4টা স্তৰত বিটুমিনৰ কাম কৰিব লাগিছিল আৰু ইয়াৰ বাবে ধন ধাৰ্য কৰিছিল 27,02,940 টকা। এই ধনৰ 26,96,700 টকা উঠাই লয়। এই কামতো আশ্ৰয় লৈছিল চূড়ান্ত দুৰ্নীতিৰ ঠিকাদাৰ দীপক গোস্বাই, যাৰ বাবে ৰাইজৰ চকুত ধূলি দিনত নহয় নিশাৰ আন্ধাৰত পথটিৰ পকীকৰণৰ কাম কৰিছিল দুৰ্নীতিপৰায়ণ ঠিকাদাৰ দীপক গোস্বাই। এনেদৰে নিশা আন্ধাৰত চূড়ান্ত দুৰ্নীতি অনিয়মেৰে পথ নিৰ্মাণৰ কাম কৰাৰ বাবে ঠিকাদাৰ দীপক গোস্বাৰ বিৰুদ্ধে স্থানীয় ৰাইজে কৰিছিল প্ৰতিবাদ। কিন্তু দুৰ্নীতিৰ মহানায়ক, ৰাজনৈতিক ক্ষমতাৰ ক্ষমতাশালী দীপক গোস্বাই স্থানীয় ৰাইজৰ এই প্ৰতিবাদ আৰক্ষীৰ হতুৱাই দমন কৰি নিশাৰ ভাগত নিৰ্মাণ কৰিছিল পথৰ কাম। আমি যেতিয়া এই ৰাস্তাটো বনাইছিলে তেতিয়া কিছুমান বস্তু আমি ভাল দেখা নাছিলোঁ, যে যিটো নিমিতে বস্তুটো পৰিব লাগে সেই নিমিতে পৰা নাই, কাৰণ দেখালোঁ যে আৰু যেতিয়া এইটো হেৰিটো মাৰিছিলে কাৰ্পেটিং মানে যিটো কলা হেৰিটো ঢালিছিলে, কলা পাথৰটো যেতিয়া আলকতাৰ ঢালিছিলে, তেতিয়া ক'লোঁ পিচ কৰোঁতে ক'লোঁ যে কি আপোনালোকে এই ৰাতিখনত কিন্তু কৰিছে, ৰাতিলৈকে কৰিছে কিয়, এই লাইটটো নাই, যদি আপোনালোকে 2 লাইট টানি লওক, কাৰেণ্টটো আছে, সেইটো নকৰে, সেই সময়ত কাম বন্ধ কৰক বুলি ক'লোঁ। বন্ধ কৰিব দিয়া সময়ত ঠিকাদাৰ দীপক গোস্বা ডাঙৰীয়াই কি কৰিলে, পুলিচ প্ৰশাসন মাতিলে। পুলিচ প্ৰশাসন মাতি বোলে কাৰ কি ফোন কৰিলে, ফোন কৰি কৈছে বোলে এনেকুৱা তেনেকুৱা এইটো কাম, বোলে আমাৰ সকলো ল'ৰাবোৰো আছিলোঁ আৰু ল'ৰাবোৰো আছিলে আমিও আছিলোঁ, বন কৰাত আমাৰ মানে পুলিচ প্ৰশাসন আহি আমাক ক'লে আপোনালোকে কামটো কৰিব দিয়ক, কাম ভাল হোৱা নাই, আপুনি চাব পাৰে এতিয়া এই তলত চাওক, এতিয়াও হেৰি তাৰ আগতে এয়া মাটি উখৰিলে, পকী উখৰিলে, উঠি উঠি গৈছে। হয় মই এদিন আহোঁতে ক'লোঁ যে তেওঁক ক'লোঁ আপুনি কি এনেকুৱা কৰিলে কেনেকৈ হ'ব কামটো, ঠিকাদাৰ দীপকক ক'লোঁ, তেতিয়া দীপকে ক'লে কি তোমালোকে ইয়াত গৰু চৰু অনা বোলে, গৰু আনিলে গৰুৱে হাগিলে উখৰিব, মই ক'লোঁ ছাৰ এইটো কথা নহয় নহয় যে গৰু আহিলে ৰাস্তাটো গৰু আহিব, গৰু মানুহ যাবই, যিটো ৰাস্তা বনাইছে পকী ৰাস্তা বনাইছে আপোনালোকে, তাত গৰু মানুহ নাযায় আৰু কি যাব। এনেদৰেই চূড়ান্ত দুৰ্নীতি অনিয়মৰ আশ্ৰয় লৈ ঠিকাদাৰ দীপক গোস্বাই নিৰ্মাণ কৰা পথটি এবছৰ নৌহওঁতেই পাৰবিলাক খহি গৈছিল, পকীকৰণ চপৰা চপৰে উঠি গৈছিল।
ঠিকাদারগৰাকীৰ এই দুর্নীতি লুণ্ঠনৰ সন্দৰ্ভত স্থানীয় গাঁওবুঢ়াই কি কয় শুনক। মোৰ নাম শ্ৰী সন্তৰাম মুদি, এই মেঘাৰাতি মেঘাজাৰাণী বৰবিল পথাৰ গাঁৱৰ গাঁওবুঢ়া। দুর্নীতি হৈছিল, ৰাতিটো বনাইছে, দৰমহাকে বনাইছে, বাধা দিছিল ৰাইজে, তাৰপিছত পুলিচেও লৈ আহিছিল। তলত তেনেকুৱাতো মাটি পেলোৱা নাছিল, পকীটো যদি ভাঙি যায় বা কিবা হৈ যায় তেতিয়াহ'লে আমি বনাই দিয়াৰ ব্যৱস্থা কৰিম বুলি সিহঁতে প্ৰতিশ্ৰুতি দি গৈছিল ঠিকাদাৰে। কিন্তু এতিয়ালৈকে কোনো ধৰণৰ মানে ৰাস্তা কিন্তু ভাঙি গৈছে, এতিয়ালৈ বনাই দিয়াৰ কোনো ব্যৱস্থাই কৰা নাই। তেনেকৈ তেনেকৈ ভাঙি বেছিকৈ ভাঙি গৈছে, কামটো বেয়াই হৈছিল, ভাল হ'লেতো ইমান সোনকালে নাভাঙিলেহেঁতেন, দুৰ্নীতি হৈছিলে। আনকি স্থানীয় ৰাইজক পথটি বেয়া হ'লে মেৰামতি কৰি দিম বুলি দুৰ্নীতিগ্ৰস্ত ঠিকাদাৰ দীপক বুচ্ছাই ভুৱা প্ৰতিশ্ৰুতিও প্ৰদান কৰিছিল। জেগা এইটো হেৰি মেঘাহাটী খুহি গৈছে, চাইডত চাইডে খুহিছে আৰু ইফালে ধৰক ইফালে উঠি গৈছে পুখুৰী আলি, ঠিক আছে গৈছে, দুই নম্বৰকৈ কাম কৰি আহিলে ভাঙি গৈছে। এইটো সিহঁতে কেনেকৈ বনালে, এতিয়া কেনেকৈ পইচা উঠালে সিহঁতে জানে। ৰাইজৰ মাজত এতিয়া দুৰ্নীতিৰ সদাগৰ বুলি পৰিচিত সহকাৰী অভিযন্তা নিত্যৰঞ্জন বৰকটকী। সুদীৰ্ঘকাল ঢেকীয়াজুলিত কাৰ্যনিৰ্বাহ কৰি গড়কাপ্তানী বিভাগৰ এই সহকাৰী অভিযন্তাগৰাকীয়ে দীপক বুচ্ছাৰ লগত ঢেকীয়াজুলিত গঢ়ি তুলিছে দুৰ্নীতিৰ চিণ্ডিকেট। অভিযন্তা নিত্যৰঞ্জন বৰকটকী আৰু দুৰ্নীতিপৰায়ণ ঠিকাদাৰ দীপক বুচ্ছাৰ পিছে পিছে ভ্ৰমি ফুৰে বিধায়ক অশোক সিংঘাল। এনেদৰেই এতিয়া ঢেকীয়াজুলি সমষ্টিত বিধায়ক অশোক সিংঘালৰ আশিক ধন্য হৈ দুৰ্নীতিৰ সদাগৰ সহকাৰী অভিযন্তা নিত্যৰঞ্জন বৰকটকীৰ পৃষ্ঠপোষকতাত দুৰ্নীতিৰ মহানায়ক ঠিকাদাৰ দীপক বুচ্ছাই কেৱল ঢেকীয়াজুলি বিধানসভা সমষ্টিতেই গড়কাপ্তানী বিভাগত সংঘটিত কৰিছে 29,68,00,000 টকাৰ ব্যাগম কেলেংকাৰী। ৰাজনৈতিক ক্ষমতাৰে অতি প্ৰভাৱশালী হৈ পৰা এইজন ঠিকাদাৰ দীপক বুচ্ছাই তেওঁ সংঘটিত কৰা দুৰ্নীতিৰ অনিয়মৰ বিৰুদ্ধে মাত মাতিলে আৰক্ষী নিয়োগ কৰে। তেওঁৰ কেলেংকাৰীৰ বিৰুদ্ধে সাংবাদিকে তদন্ত চলালে ভাৰাতীয় গুণ্ডা বাহিনী নিয়োগ কৰে। কেৱল এই নহয়, এজন দুৰ্নীতিপৰায়ণ ঠিকাদাৰে এতিয়া ঢেকীয়াজুলিস্থিত গড়কাপ্তানী বিভাগৰ ঢেকীয়াজুলি বৰচলা ক্ষেত্ৰীয় সংমণ্ডলত অব্যাহত ৰাখিছে চিণ্ডিকেট। স্বয়ং শাসকীয় বিজেপি দলৰ নেতা পালি নেতাক ঘৰত গৈ প্ৰদান কৰে ভাবুকি। ঢেকীয়াজুলিৰ বিধায়ক অশোক সিংঘালৰ আশিক ধন্য ঠিকাদাৰ দীপক বুচ্ছাই বৰ্তমানে এফালে দুৰ্নীতি লুণ্ঠন চলাইছে আৰু আনফালে ভাৰাতীয় গুণ্ডা বাহিনীৰ লগত ঢেকীয়াজুলিত সন্ত্ৰাসৰ ৰাজত্ব চলাইছে। এয়া কেনেদৰে কৰিছে, কিহৰ প্ৰভাৱত কৰিব পাৰিছে, এয়া আমি পৰ্যায়ক্ৰমে ফাদিল কৰিম। তদুপৰি আমি ফাদিল কৰিম দীপক বুচ্ছাই গড়কাপ্তানী বিভাগত সংঘটিত কৰা দুৰ্নীতি লুণ্ঠনৰ কেলেংকাৰীৰ ন ন তথ্য। ব্যুৰ' ৰিপৰ্ট, অগ্নিগড় নিউজ।